অবিশ্বাস
যদি অধিক লবণো পাওঁ তেবে তোৰা হ'ব বে জানো তাৰ কৰব আমাক বহুতৰ আনন্দ কৰায় ঠিক
অহিপুৰী যশোদা হাঁহি হাঁহি কৃষ্ণক কোলে তুলি বদন চুম্বন দি আনন্দে তনপান কৰাৱত শ্ৰীকৃষ্ণ পৰম সন্তোষী মাওক তনপান কৰে খেল কবি সময় গোপী সম যশোদাক দাঁত ফুলনি
ଦେଖରେ ଗୁଣହନ୍ତି ନାମୁଇ ନାହିଁ ହାଉ ବଲେ হে নমানো তন পানো পড়িতে নমায় হই কুপে মাথি ভাঙি হব লবণ না হকয় বহু মরণক ভয়ে পলাব আজু হাম ঘর মাঝে চাও পুনা কৃষ্ণ পুনা কৃষ্ণ
কৈছনে বন্ধ নকৰা হওক কৰা ধৈৰ্যৰ হানি কৰিলেও তোমালোকৰ ঘৰে দৈবী দুগ্ধ লগনো কেই ভূষত কমন হানি দেল আহে বাই কৃষ্ণক মহিমা নাহি জান আতয়ে দূৰে জোৰায় বন্ধন কৰিলেছ তবু কি বান্ধিতে পাৰ মনৰে মহিমা দেখল তথাপি জ্ঞান নাহি বদল তবহু কৃষ্ণক বান্ধিতে ইচ্ছা কৰিলেছ আহে মাই তুহাৰি পাৱে আহে কবি হব ওহে কৃষ্ণব কত অপজহ হামকু আগু কহিছ আর যাহাক সময় নাহি হয় আজু আজু বাধা করিতে আল অবশ্যে বুঝল তাহে কো হাম হল আরো বারো যদি ভুল হ তেবে তেবে হামার বাদ বুঝব Bye.
देखो तुहाको नाही बांधे दे हामु नाही सारलो आहे गुआरी खबर ओही कृष्ण को कति हो बंधन सुरबी नाही जुही बंधन सुरे इहा कहादी हामु ताहे को करब देखो कहा किया आज हामु निष्ठा करे बुलालो आहे নাই কৃষ্ণ বন্ধন সুবিধে আমার কোনো পয়সা নাথি তো মুহি তুহারি বালক ইহার দুহু বহুত অপরাধ পাওল কিন্তু বন্ধন মাত্র লাগে খাজা হারিয়ে কাটিয়ে খাও তব ভালো কি হলো
প্ৰাৰ্থনা কৰিলো এই হ'ব পূৰণ হ'ব হ'ব আপোনাৰ ধনে সত্তৰে চলি যাওক নিঘাত বজ্রপাত নাহি হস্তি খবক বিক্রান্ত দুঃখ নাহি অত একালোক বৃক্ষ কৈছেও ভৰি পৰল গরু কা পাগে পুরো খবরে বন্ধন করেল হামু যত ধন জন জীবন সবাতো অধিক অভি কৃষ্ণক মানত আহে কর ঐশ্বর অবস্থা ক্রমে করেল পুহি বৃক্ষ পড়িয়ে প্রাণপুত্র কৃষ্ণক ক্ষণকে মরয় কিন্তু হামু কতিহু প্রাণিক পীড়া নাহি মরহ পুহি কারণ কৃষ্ণক গোসাই রক্ষা করল আহে বাবু কৃষ্ণ তহু হামাক আয়ুয়ে চিরকাল জীব तुहारी तुहारी সকল আপদ দূর গেল এরা বালায় তুহারি জননী যকুটাক যে জানো তাক করব মাঝে রূপলতা নিয়ে বৃক্ষ ভজি পেলাও আমি বাবা দেখল আর অদ্ভুত দেখল তা পুনঃ পুরী বৃক্ষ হতে অগণিক সমানৰ ৰূপ ধৰিয়ে বহু দিব্যপুৰুষ বাদকে শ্ৰীকৃষ্ণক দণ্ডৱতে প্ৰণাম কৰিয়ে বহুতৰ তুতি গৈ শ্ৰীকৃষ্ণ আশ্বাসত লয় কোনো শ্ৰীকৃষ্ণক প্ৰদক্ষিণ কৰিয়ে উত্তৰ দিশে চলি গেল
तो कृष्ण को गुरु को पागे जैसन खंड सुर शत्रु को बांधय कुही प्रकार बंधन कर तुहारी तुहारी कौन शत्रु हमू कत तप करिए देवांग बहरे कृष्ण को वृद्ध बयसत पुत्र पावन कुहे कृष्ण को वृक्ष पड़िए क्षण के मरी जाए गुहाई को बोले के रावण तो की निमित्त मानिस भेली राई खाती तुआने अपने पुत्र को खाई के खाओ कृष्ण को न खाई हमें को खाओ आहे आहे नागिनी तुमको বসবে নান্তর পুরস্কার কলকা ভাঙ্গল আমার ঘরে যদি দুগ্ধ লবণ কে পুষত নদী বহাইতে পারো তাহার নিমিত্তে কৃষ্ণ কতয়ে হাতি করি তুহক আজ মারিয়ে প্রাণ দেব রহ आहे बढ़िया काहे को आगे और सनदा आगे देखाओ तुम्हारी आगे भावना सोड़ा करेबो तुम हमारा डाकू आलो इहा भागे उठी कलह गांगिया बाइका हिगिया सुड़ी कांधे कोड़िए मलिन बहन पड़िए धेनु सराबी गाड़ी तो होगी दुधक भारब होगी हमू कणकता जनकता घूल से वस्तु देव तो काहे को भोजन करबी तू निहर पूर्ण अधिकार निहर भालो मंद तू की जानो हो हम गिहेर गिहिनी कौन अधिकार हमारो आहे बुढ़िया तुमको के कुसद हमको सास बुढ़ी के जन्म जाए आजो डांग सरल हम कथा कहिते जानो हो बोलुके मंद बुड़ब कि कृष्ण को खुआते दुख पाओ तो हमको मारी आओ तो घृणा हे लागे आहे रुहिणी तू बाधा नहीं करबी हमको मारिए रहू कथिक तब हमारा पूरा उचब অভি প্রকারে যখনা নন্দক সহিত করিল নন্দা দুয়াজ মারিলে নাহি কাহিল শ্রীবৎস রক্ষক তদনন্তর শ্রীকৃষ্ণ জয়সী বিপদবাক্য নানা বিনোদ কৌতুক রস আনন্দ করাবল তাদের খহ পুনঃ নিরন্তরে হরি বল হরি বল হরি বল
শ্ৰীকৃষ্ণ গোকুলবাসী কৰঞ্জীয়ে নানান বিনোদ কৰি ৰাখি লাগিব আহিব দেখো দেখো পৰম ঈশ্বৰ পুৰুষোত্তম ত্ৰিগুণ নিয়ন্তা গুণাতীত পৰম দেৱতা যুৱক তৰুণ নিমিত্তে আপুনি সাক্ষাৎ বিগত হিয়া কপট মনুষ্য চেষ্টা দেখায়া বিবিধ হিসাব বিস্তাৰ কৰিল ইহাক শ্ৰৱণ কীৰ্তন কৰি সকলোকে সুখত ৰ'ব অন্যথা যে নিৰ্গুণ দেৱতা সহজে জন্ম কৰ্ম ৰহিত ঈশ্বৰ অভিগৃহীত কৰ্ম কৰিলে কোনো প্ৰয়োজন অধিক অভিকৃষ্ণক বালক চৰিত্ৰ মাথি ভাঙি দধি নাশন লৱণ ভঞ্জন অৰুষণি বন্ধন অৰ্জুন ভঞ্জন যাত্ৰা যাৰা সময় শ্ৰদ্ধাই শুনে শ্ৰদ্ধাই গাঁৱে শ্ৰদ্ধাই ভাৱনা কৰ তাৰা খবৰ শ্ৰীকৃষ্ণ চৰণে নিৰ্মল ভগৱতী নকৰ ইহা জানি কৃষ্ণ চৰণে মন নিবিড় কৰি ডাকি নিৰন্তৰে লোক হৰি বোল হৰি বোল হৰি বোল এতিয়া অৰ্জুন ভঞ্জন নামৰ সমাপ্ত আপোনালোকৰ পৰা আৰু মাত্ৰ 5 মিনিট সময় আমি বিচাৰিছোঁ আমাৰ শিল্পীসকল এনেকৈ ৰাউণ্ড হৈ দিয়া তই বহি দিয়া কোনো